আৰু শিলপুখুৰীখন কেনেকুৱা? শিলপুখুৰীও তাত আপোনাৰ পিছত টিবুন হোৱাৰ পিছত শিলপুখুৰী ৰং বদলি গৈছে। আসাম টিবুন হোৱাৰ আগলৈকে শিলপুখুৰী আমাৰ পুৰণি হেৰিয়ে কেইঘৰমান আমাৰ মৰিয়া পৰিয়াল কেইঘৰমান আছিলে। বৰদলিহঁতৰ ঘৰ আছিলে, কুপিবদৰ ঘৰ, তেখেতসকলৰ ঘৰ অতি তাতে আছিলে শিলপুখুৰী, ৰবীন বল্লভ তাতে আছিলে। এতিয়া উলুবাৰীলৈ গ'ল, তাত সিহঁতৰ পৰিয়াল কোনোবা থাকে চাগে, এইখিনিয়ে মই জানো। আৰু ইয়াতে আমাৰ সেইখিনি মুছলিম পৰিয়ালবিলাকৰ ভিতৰত ফকৰীন আলী আহমেদ, সাদুল্লাহ, ইকৰামুল, এইবিলাক পুৰণি মুছলিম পৰিয়াল। পুৰণি ফকৰুদ্দিন আলী আহমেদ ইয়াত আছিলে? আছিলে, কৰ্ণাৰ ঘৰটো একেবাৰে এই জানি চুৰতৰ একেবাৰে মূৰৰ ঘৰটো ভালে আছা বুলি মাত দিয়ে, বুঝিছে? এইখিনি বৰ মতা হয়। আমি যে অন্তৰ খোলা তেতিয়া মানুহবিলাক কেনেকুৱা, এতিয়া ইগোটো বৰ বেছি হ'ল, বেয়া লাগে সেইফালে। তাকেতো। আৰু বাকী শিলপুখুৰী জেগাটোকে আপুনি ক'লে, আৰু তাত পথাৰ চথাৰ আছিলে নহয়? পথাৰ সেইখিনি বাৰু ধাননি পথাৰ, আসাম টিবুনৰ আগত সেইবিলাক যোগেন বৰুৱাহঁতৰ তেখেতসকলৰ খেতি পথাৰ আমি নিজে পাইছোঁ, ধান গোটেই ধাননি। আৰু এইফালেতো আপোনাৰ এই উজানবাৰলৈ এইখিনি জোৰপুখুৰী, দীঘলী পুখুৰী, এইখিনিতো আমাৰ পুৰণি আছোঁ। একদম লেটেষ্ট ডেভেলপমেণ্ট, ৰাজধানী যেতিয়া আহিল 74 মানত শ্বিলঙৰ পৰা শ্বিফ্ট কৰোঁতে, মই কিন্তু মই হেৰি কৈছিলোঁ হিৰণ বৰাৰ পৰা, দাদা গুৱাহাটীত ৰাজধানী নকৰাই ভাল, বাহিৰতে পঢ়ক, ধুনীয়া ৰাজধানী এখন কৰক ট্ৰেইনিং, কাৰণ আপুনি এটা এই ৰাস্তা পথ দেখিছেতো কি বনাব, কেনে ট্ৰেফিকত দেখিছেতো আজিকালি বৰ, মই সুধিম সেইটো কথা আপুনি, বেয়া লাগে। আৰু আৰু গুৱাহাটীৰ পুৰণা কোন কোন জেগাৰ কথা ক'ব আপুনি? আপোনালোকে আপোনালোকে খেলা ধূলা কৰা বা আমি খেলা ধূলাৰ ভিতৰত চব, তেতিয়া খেলপথাৰ বহুত আমাৰ মিছল কম্পাউণ্ডতো আমি ফুটবল খেলিছোঁ, জজ ফিল্ডত খেলোঁ, জজ চাই নিউ ফিল্ডত এখন ডাঙৰ ষ্টেট পথাৰ, তাত কটন কলেজ আৰু কলেজ স্কুল তিনিখন পথাৰ আছে। আজি কলেজৰ ল'ৰাই ফুটবল নেখেলে, মাৰপিট কাজিয়া কৰে, এতিয়া ফুটবল খেলি কিয়াও খেলিছিল কটনৰ প্লেয়াৰ, অলিম্পিক প্লেয়াৰ কিয়াও। মই এই মহানাটকৰ এজন হেৰি হৈ আছোঁ, এখন আপুনি লওক, আপোনাক ধন্যবাদ। এই মহানাটকৰ মই হেৰি আছোঁ, তাতে কিয়াও আছে, আহি তেওঁ আহিছিলে কহিমাৰ পৰা, আহি কটন কলেজত পঢ়িছিলে আৰু কৈছিলে মই মহানাট খেলিম আৰু কলেজত কটনত পঢ়িম। ইয়াৰ পৰা পঢ়ি তেওঁ গৈ কলিকতালে, তাত মোহনবাগানত হৈ খেলিলে, MBBS পাছ কৰিলে, অলিম্পিক 1948 অলিম্পিকৰ কেপ্টেইন হৈ আহিল। আৰু সেই কেপ্টেইন হৈ আহোঁতে মই ভলণ্টিয়াৰ, তেওঁলোকক পানী ঢালিছোঁ, তেওঁলোকে বুক ধৰিছে 1948 ইতিহাস, এখন বিৰাট বুৰঞ্জী, বুজিছে? আজি ক'বলৈ গ'লে বহুত ক'ব লাগিব। আৰু সেই সময়ত বাতৰি কাকত কি আছিলে বাৰু? আসাম ট্ৰিবিউন ওলোৱাৰ পিছত, পিছত বহুত পিছত ওলাইছে, তাৰ আগতে আপোনালোকে? মই এই অসমীয়া পাইছিলোঁ, আজি অসম লাগিব এখন আছিলে, শিলপুখুৰী পৰা ওলাইছিল, ওলাইছিলে আৰু সপ্তাহিক পেপাৰ নাই, তাৰপিছত ডেকা অসম, ডেকা অসম অম্বিকাগিৰি আছিলে যে, আপোনাৰ সেই সময়ৰ সাহিত্যিকসকল বা সেই সময়ত পুৰুধা ব্যক্তিবিলাকৰ কাৰ কাৰ আপুনি সান্নিধ্য পাইছিলে আপুনি কওকচোন? মই ডক্টৰ ভুৱনেশ্বৰ বৰুৱা, ভুৱনেশ্বৰ মই দৰ্শন পাইছোঁ তেখেত, মই এজন ৰোগী এজন লৈ গৈছিলোঁ, লওঁতে তেওঁ পিঠিত হাতখন দিয়ে কৈছে একো অসুখ হোৱা নাই যোৱা, সেই হাতখনে তেখেতৰ থেটিস্কোপত ধৰে, শব্দটোতে গম পাই গৈছে, এনেকুৱা ডক্টৰ আছিল ডক্টৰ ভুৱনেশ্বৰ, যাৰ নামত আজি কেঞ্চাৰ হস্পিটেল, কেঞ্চাৰ হস্পিটেলখন তেওঁৰ নামত দিয়া আছে, তেখেতৰ নামত বৰ হেৰি আছে। মানে ডক্টৰবিলাক কেনে আছিলে, সেৱা, পইচা নাই, সেৱা, সেৱা কৰা, এইটো ৰবিশংকৰ এইটো কথা কয়, সেৱা কৰা,
মানৱ সেৱা কৰা। এতিয়া সেৱা ধৰ্মটো নোহোৱা হ'ল তোৰ। আৰু সাহিত্যিক কোন কোন আছে সেই সময়ত? ৰঘুনাথ চৌধুৰীদেৱক মই পাইছোঁ, পাইছোঁ তেখেতক। তেখেতৰ কথা কওকচোন, তেখেতক কবিতা বুজা সাদৰী বুলি এখন কবিতা আছিলে, অতি সুন্দৰ কবিতা বুজি আজিকালি উঠি গ'ল, কবিতাখন বৰ সুন্দৰ। তাৰপৰা শিক্ষাগুৰু হিচাপে পাইছিলোঁ অতুল হাজৰিকাদেৱ, অতুল হাজৰিকা, গিৰিধৰ শৰ্মা, সাহিত্য সভাৰ সভাপতি যে হৈছিল আছিলে হয় তেখেত। তাৰ গিৰিধৰ শৰ্মাদেৱক পাইছিলোঁ, তাৰপৰা অনুৰাম বৰুৱা ছাৰক পাইছিলোঁ, শিক্ষক হৰমোহন দাস, তেখেতে 58 চনত ডনবক্সখন কলেজ স্কুলৰ পৰা আহি ডনবক্সখন খোলে। আৰু ইফালে পাইছিলোঁ প্ৰিন্সিপাল হিচাপে হেম্বৰ দাস ছাৰক, মহান ব্যক্তি। কেনেকুৱাকৈ পাইছিলে হেম্বৰ দাস? ডক্টৰ জে বৰুৱাই কৈছিলে অসমত ইংৰাজী জনা মানুহ হেম্বৰুৱাই আছে, হয় পাৰ্লিয়ামেণ্ট কপাৰ, পাৰ্লিয়ামেণ্ট কপাৰ আছিলে শুনিছোঁ। তাৰপিছত দীনেশ গোস্বামী আহিল, মোৰ বন্ধু দীনেশ, মই গৈছিলোঁ দিল্লীত। এই দুজন থকাৰ পিছৰ পৰা পাৰ্লিয়ামেণ্টত আমাৰ মানুহৰ অস্তিত্ব নোহোৱাই হ'ল। হেম্বৰুৱা ছাৰতো ক'তো লৈ যাওঁ আৰু, তেতিয়া আৰু নিৰ্বাচনবিলাকতো এনেকুৱা নাই, হেলিকপ্টাৰ দি যোৱা নিৰ্বাচন নাছিলোঁ, লক্ষ্মণদাস চৌধুৰী, কমল দাস, হেম্বৰুৱা ছাৰ ইলেকশ্যনত যায়, এটাই হাৰমনি দি গান গালে, এটাই শাসন দিলে হৈ গ'ল ইলেকশ্যন চেছ, মানে সংক্ষেপ। তাৰপিছত আপুনি স্বাধীনতা আন্দোলনৰ সময়ত মানুহবিলাকৰ কেনেকুৱা এটা হৈছিলে অৱস্থাটো স্বাধীনতা আন্দোলন, গোটেইবিলাক যেনেকৈ ওলাই আহিছিলে, কিল্লোল ভাঙে ওলাই আহিছিলে, আপোনাৰ ঘৰ, আপোনাৰ তেতিয়া ঘৰখনত কেনেকুৱা প্ৰভাৱ পৰিছিল? মোৰ ঘৰত মোৰ দুটা এজন ভতিজাক আছিলে, তেওঁ নিজে সূতা কাটি পেলাই, চাকৰি সূতা কাটি নিজে কাপোৰ বৈছিলে। তেখেতে মণ্ডল আছিলে, নবীন বৰদলৈ গাঁৱলৈ গৈ ক'লে যে ব্ৰিটিছৰ চাকৰি এৰি দিব লাগে, এৰি দিয়ে দিওঁতে এতিয়া ব্ৰিটিছ চাহ বেংকিং, মোৰ দেউতাক ক'লে আৰু তোমাৰ ভতিজাই কিয় চাকৰি এৰি দিছে? নবীন বৰদলৈ কথা মতে তেতিয়া দেউতাই সুধি ক'লে, মই কংগ্ৰেছত লৈছোঁ আৰু মই নেহেৰু কংগ্ৰেছ, তেখেতৰ মাতৃ ঢুকাওঁতেও তেওঁ জেলতে আছিল। তেতিয়া এটা আন্দোলন মানে ব্ৰিটিছক যে নালাগে, গোলামীৰ পৰা আমি মুক্তি পাম, এটা ভাৱ আহিছে অলৰেডি, অলৰেডি ভাৱ এটা আহিছে, হা পৰাধীন হ'লে কোনে চায়, হা পৰাধীন কৰাত লাগে, সেইটো ভাৱ আহিছিল বুজিছে। আৰু আৰু আপুনি গুৱাহাটী কোন কোন জেগাৰ কথা পুৰণা গুৱাহাটী বুলি ক'ব? পুৰণা গুৱাহাটী বুলি ক'লে মই চব আমাৰ লাকটিকাই দিম ওলাই যাওঁ, মাছখোৱা, মাছখোৱা, এখন মাছখোৱাৰ নামটো কিয় হ'ল? মাছখোৱা একোৱা চৰাই মাছ তাত খাইছিল নেকি, তাত মই হেৰি পাইছিলোঁ, গফুৰ খানক পাইছিলোঁ, এই মছজিদটোত প্ৰথম দেখা, হা মাছখোৱা, তাৰ ভৰমুখ, কুমাৰপাৰা, কুমাৰ আৰু কামাখ্যাৰ পাদদেহত, তাতে কিছুমান কাঁহ পিতলৰ কাম কৰা সত্ৰীয়াবাৰীৰ মানুহ আছিল আগত, আজিকালি উঠি গ'ল তেওঁলোক, ভঙা কাঁহ বাচনবিলাক নি বনাইছিল, তাত এটা ইণ্ডাষ্ট্ৰি আছিল বুজিছে, উঠি গ'ল। সময়ৰ লগে লগে বহুত পৰিৱৰ্তন হ'ল, পৰিৱৰ্তন হ'ল সময়ৰ লগে লাগে, উপায় নাই, উপায় নাই, উপায় নাথাকে, উপায় নাই, কাৰণ আপোনালোকে যিটো ৰাস্তাত আহিছে জেষ্ঠত, তাত মাটিৰ বাচন বনাইছিল, ফুলৰ টাপ টাপবিলাক বনাইছিল, তাৰ কিছুমান কাবলাৰ আছিল, মানে এটা দৃশ্য বেলেগ আছিল, যিখন গুৱাহাটী বেলেগ, হয় হয়, খোজকাঢ়ি যাওঁ আহোঁ যে একো দূৰে নহয়, তাকে তাৰপৰা ধান আনি ইয়াতে যে ভাত খাওঁ ঢেঁকীত, মই কল্পনা কৰিব পাৰিব নাই আজি আৰু, গুৱাহাটীখন সেই সময়ত, গুৱাহাটীখন যিহেতু বহুত সৰু আছিলে, সৰু থকাৰ পিছত তেতিয়াতো সেই সৰু থকাৰ কাৰণে আপোনালোকৰ খাদ্য বা এইবিলাক আজিকালি যেনেকে ঠায়ে ঠায়ে এইটো ৰেষ্টুৰেণ্ট বহুত কিবা কিবি ওলালে, পশ্চিমীয়া খাদ্যই চাটি ধৰিলেহি, তেতিয়া আপোনালোকৰ দিনটো কোনবিলাক খাদ্য খাই কটাইছিলে কওকচোন? নিশ্চয় খুব মানে আপোনালোকে পুষ্টিকৰ খাদ্যই খাইছিলে, খুব নিভাজ খাদ্য খাইছিলে, আপুনি কওকচোন দিনটো আপুনি কোনবিলাক খাদ্যৰ মাজেৰে অতিবাহিত কৰিছিলে? তেতিয়া আমাৰ গুৱাহাটীত প্ৰত্যেকৰ ঘৰত দুখন দুখন চোতাল আছিল, আগ চোতাল পিছ চোতাল, আৰু প্ৰত্যেকৰ ঘৰতে মধুৰি, কৰ্দৈ টেঙা, বগৰী ঘৰে ঘৰে আছিলে, এইবিলাক ঘৰুৱা ফল,
আর বাহিরতো আহিছিল, আনা ৰতন এইবিলাক বাহিৰৰ পৰা আহিছিল ধৰক। কিন্তু যিখিনি বস্তু খাইছিলোঁ এই আজিকালি হাইব্ৰিড নহয়তো আৰু, গতিকে একদম পিয়ৰ বস্তু। তাৰপিছত আৰু তাৰপৰা আপোনালোকে খুব মানে দুখন চোতাল যে আছিলে, প্ৰথমখন চোতালত কি আছিল? প্ৰথম চোতালখন আছিল আড্ডামাৰী জুই ধৰি জুই পোৱা মেলপথাৰ, আৰু পিছৰ চোতালখন আছিল গছ। ইয়াত সুদক ঘৃণাৰ ঘৰ ক'ব পাৰোঁ, বগৰী আৰু কদৈ টেঙা খাই যোৱা এতিয়াও সুধিব এই ঘৰৰ। তাৰপিছত আপুনি শাক পাচলি খেতিও কৰিছিলে চাগে? শাক পাচলি আছিল, হয়, লাই শাক এইবিলাক আমি খেতি কৰিবই লাগিব। আৰু উলুবাৰীত আমাৰ বহুত খেতিও হৈছিল, মূলা, লাই, পালং। আজিকালি পালং শাক লাই শাকৰ গুণে নাই, একেবাৰে গুণে নোহোৱা। কিন্তু মই ভাবোঁ যদিও ইমান তেতিয়া আপোনালোকে পুষ্টিকৰ খাদ্য বুলিও খাইছিলে, গাখীৰ চাখীও চাগে খাইছিলে, কিন্তু পানীৰ ক্ষেত্ৰত কৈছে বিশুদ্ধ পানী চাগে খাবলৈ পোৱা নাছিলে, যিটো কাৰণে আপোনাৰ হাইজা কলেৰা। তেতিয়া গুৱাহাটীত সাতপুখুৰী এটা আছে, গভৰ্ণৰ হাউচ অহল দেখিছে, সেইটো একমাত্ৰ ৱাটাৰ চাপ্লাই। তেওঁলোকৰ ৱাটাৰ সেইটো চাপ্লাই কৰি এইখিনি মানুহক আমাক দিছিলে। আৰু গুৱাহাটীৰ ৰাস্তাবিলাক আবেলি গাড়ী এখন গাড়ী ৰাস্তাবিলাক ধুইছিলে, ধুইছিলে ৰাস্তা ধুইছিলে আবেলি পানবাজাৰৰ ৰাস্তা ধোৱা মোৰ কথা পৰা আমাৰ সেই গাড়ীৰ পিছফালে দৌৰি দৌৰি ভৰিবিলাক ধুই ধুই যাই থাকোঁ, য'ত আজি খোৱা পানী নাপাওঁ। তেতিয়া আপোনালোকৰ খোৱা পানীবোৰতো তেনেকুৱা বইল কৰি খাইছে, হাইজিয়া কলেৰা কিয় ইমান হৈছিল? কলেৰা হৈছিল তাৰমানে ক'বলৈ গ'লে প্ৰেক্টিকেলি তেতিয়া ইমান চাইণ্টিফিক মেডিকেল ডেভেলপমেণ্ট নাছিলে, নাছিলে তেতিয়া কলেৰা মানে ভয় লগা, আমাৰতো হৈছিলে বহুত মানুহ মৃত্যু হৈছিল। পানবাজাৰৰ আমাৰ কাষৰ এজন লেবাৰৰ কলেৰা হৈ ঢুকাল, মই সৰু ভয় লাগিল, কামাখ্যাত বহু মানুহ হৈছিলে কলেৰা হৈ। এটা সময় গৈছে গুৱাহাটীৰ মহামাৰী, মহামাৰী হৈছিলে, কেতিয়া হৈছিলে আৰু কেনেকৈ হৈছিলে সেই কথা ত্ৰিছ চল্লিছ দশকৰ ভিতৰত এইবিলাক হৈছিলে। হয়, তাৰপৰা ক্ৰমান্বয়ে ধৰক আগে কামাখ্যালৈ আপোনাৰ যেনেকৈ অম্বুবাচী মেলা হয় আপুনি কলেৰা ইঞ্জেকশ্যন ল'বই লাগিব কম্পালচৰি। আজিকালি এইবিলাক নাই ধৰক, বহুত কণ্ট্ৰল হৈ গ'ল, হা এটা সময় আছিল টাইফয়েড। আৰু তেতিয়া ক'ভিড আজি ট্ৰিটমেণ্টটো বেছি আছিল। তেতিয়া আপোনালোকে পানী যে গৰম কৰি খাব লাগে, বইল কৰি খাব লাগে, সেই ব্যৱস্থাটো কৰি লৈছিলে নে নিয়ম নাছিলে তেনেকুৱা? চিধা খাই দিছিলে, গাধুবলৈ যাওঁ পানী লৈও আহোঁ, ঘৰতো দিওঁ, ঘৰত আকৌ পানী তেনেকৈ আমাৰ ফিল্টাৰ বুলি তেনেকৈ নাছিল, নাছিলে। তাৰপিছত এতিয়া চাওক ব্ৰিটিছে আমাৰ যিখন গুৱাহাটী পাতি থৈ গ'ল, সেইখন ব্ৰিটিছে পাতি থৈ যোৱা গুৱাহাটী নহয় জানো, এই ব্ৰিটিছে পাতি থৈ যোৱা গুৱাহাটীখন এতিয়া ধৰি লওক আমাৰ মিউজিয়াম আৰু ডিষ্ট্ৰিক্ট লাইব্ৰেৰী সেইবোৰ চব ব্ৰিটিছৰ দিনৰ, ব্ৰিটিছে কৰা নহয় জানো, গতিকে তেওঁলোকে যিখিনি কৈছে কিছুমান কাম কৰিছিলেও কিন্তু গুৱাহাটীখনত একেবাৰে নিগাজিকৈ মানে আমাৰ ইয়াত থাকিম বুলিয়ে আহিছিলেতো, গুৱাহাটী ব্ৰিটিছ আহিছিলে চবতে থাকিম বুলি, আমাৰ দেশখন ল'ম বুলি নহয় জানো। ধৰক এটা সময়ত তেওঁলোকে চাহ বাগিচা কৰিব আহিছিল, বিজনেছ সেইটো বেলেগ আছিল, শিক্ষাৰ জগতখনতো লৈ আহিল, কটন কলেজতো প্ৰথম আৰম্ভ হ'ল, এই কলেজ স্কুল দি আৰম্ভ হ'ল, সুদমাচন চাহেবৰ ত্যাগ আছিল, কটনৰ ত্যাগ আছিল। আৰু তেতিয়া ষ্টাফটো আছিল খুব ভাল, প্ৰায় অলমষ্ট বেংগলী প্ৰফেচাৰ্ছ ষ্টাফবিলাক, তেতিয়া মানে কৰ্ম সংস্কৃতিটো বৰ বেলেগ আছিলে নহয় জানো, এই সুম্বাচনৰ কথা আপুনি কৈছে তেখেতৰ অতি বেলেগ আছিল। আৰু আমাৰ ধৰক হৰিসভাখন আপুনি গৈছে, তাতো মই সৰুৰ পৰা সদায় আছোঁ, তাতে ধৰ্ম আলোচনা এই বস্তুটো লোৱা হ'ল, ধৰ্মৰ প্ৰতি মানুহৰ আৰু সময় নাই, ধৰ্মৰ কথা ভাবিব সময় কৰোঁ। আপুনি কৈছে এখন এখন তীৰ্থস্থান সোঁৱে বাৱে আপুনি কি আছে কৈছে, কামাখ্যা, উগ্ৰতৰা, উত্তৰ গুৱাহাটীখনৰ কথা কওকচোন। উত্তৰ গুৱাহাটীখন ৰজাদিনীয়া ঠাই, বৰ সংস্কৃতিৰ আৰু তাৰ মানুহখিনি অতি সৰল আৰু বৰ অতি পৰায়ণ, ৰজাঘৰীয়া বতাহ এটা আছে দেই বা, একেবাৰে কুৰুৱাৰ পৰা একেবাৰে ঘোঁৰা মৰালৈকে, ৰংমহল, ৰজাদুৱাৰ, ৰজাৰ এটা বতাহ আছে এতিয়াও,
তাৰে মানুহখিনি বৰ তেখেতসকল অতি সমায়িক আৰু এটা আপোন আপোন ভাৱ দিব পাৰে। আপুনি যাব ৰংমহল দীঘেশ্বৰী মন্দিৰ যাব, অতি সুন্দৰ বৰ জাগ্ৰত মন্দিৰ চাব। হা এটা দৌল গোবিন্দ মন্দিৰ মানুহে বৰ যায় দৌল গোবিন্দ, কিন্তু তথাপি আপুনি ভাবেনে উত্তৰ গুৱাহাটীখন ইমান পুৰণা যদিও ইমান এতিয়ালৈকে বহুত উন্নত হোৱা নাই, আপুনি তেনেকৈ ভাবেনে বাৰু? উন্নতটো নোহোৱাৰ পৰা ভালেই হৈছে নেকি? হয় নেকি? আপুনি অলপ গাঁৱলীয়া ভাৱটোৱে ভাল নেকি? মোৰো মন যায় এনেকৈ যে অলপ গাঁৱলীয়া যেন থাকিম, প্ৰদূষণ কম। আজি এখন মই দৰমুখ লিখিছোঁ 45 ৰেচিডেঞ্চ 45 এন্ট্ৰেঞ্চ, মানে কত কি দিব লগা হৈছে মানুহ যে আহিব ইমান হুলত চুলতকৈ মই গাঁও পিছে গাঁও এতিয়া বদলি চেঞ্জ হৈছে দেখিছোঁ। তাৰপৰা হ'ব দৌল গোবিন্দ প্ৰভুৰ ইচ্ছা এতিয়া বহুত সুন্দৰ হৈছে। তেতিয়া স্কুল কলেজবিলাকৰ কথা ক'লে নহয় জানো, বিদ্যালয় মহাবিদ্যালয় এইবিলাকৰ কথালৈ আহোঁ। আপুনি কটন মহাবিদ্যালয়ৰ কথা ক'লে, সেইখন এখন শিক্ষাৰ এটা জ্ঞানৰ মন্দিৰ। তাৰপিছত গুৱাহাটী বিশ্ববিদ্যালয়টো বেছি দিনৰ ফৰ্টি এইটত হৈছে বেছি দিনৰ। তাৰপিছত আৰু বহুত কামৰূপ একাডেমীৰ কথা গম পালোঁ, আৰু কটন কলেজাম হাইস্কুল আৰু কটন কলেজ এখনো আছে মোৰ দেউতাটো সোণাৰামৰ ষ্টুডেণ্ট, জগদীশ বসুক লগ পাইছিল বোলে, চাইণ্টিষ্ট দেউতাই কৈছে, তেখেতে বহুতো লগ পাইছিলে, মোক কৈছিলে ভাল সংগ ল'বি ভাল। মই ডক্টৰ সূৰ্যকুমাৰ ভূঞাৰ লগত চাকৰি কৰিছিলোঁ জানে, 1951 কপিচ, মোৰ হেণ্ডৰাইটিং ভাল আছিল কাৰণে মোক কপিচ কৰি চাকৰি দিছিলে 70 rupees দৰমহা, 70 rupees এইবিলাক। তাৰপৰা মই গুচি গ'লোঁ গৈ যোৰহাটলৈ 4 বছৰ থাকিলোঁ। তাৰপিছত 54 যায় জৱাহৰলালৰ লগ লৈছোঁ চৌকি ডিঙিত, এই ব্ৰহ্মপুত্ৰ ঘৰীয়া কি ডিব্ৰুগড় চহৰ উৰি গ'ল বুজিছে, ব্ৰহ্মপুত্ৰ কৰাৰ ৰূপ, এইবিলাক মানে ভয়াবহ ঘটনা জীৱনত বহুতখিনিয়ে পালোঁ, সুখে দুখে হাঁহি কান্দোনৰ মাজেৰে চলি আছোঁ। আপুনি সেই গুৱাহাটী, সেই তেতিয়াৰ গুৱাহাটী যিখনৰ কথা কৈছে মানুহ 75,000 বুলি ক'লে, ইমান আজি গুৱাহাটী এই হাই হুৰমুৰিৰে ভৰা, কোনেও কাৰো মাত নুশুনে, এই গুৱাহাটীখনক লৈ আপুনি সুখী নে? শুনক, মই যদি দুখী বুলি কওঁ, মোক সৰুদেৱত বহুতে সুধিছে যে আজি যে পূজা ভাৱত এনেকুৱা ল'ৰা ছোৱালীবিলাক আপোনালোকে বেয়া পায়, এইবিলাক মই অলপ ভাল পাওঁ। মই বেয়া পাওঁ বুলি কিয় কওঁ, তেওঁলোকে সময়ত লগত গৈছে, কি ক'ম। আজি মই যি যোৱা প্ৰচাৰ কৰিছোঁ, মোৰ নামঘৰত যোৱা চুৰিয়া গামোচাবিলাক মোৰ সুকীয়াকৈ আছে, আজি ল'ৰা ছোৱালী পিন্ধিলে তা আমি এটা বেলেগ ঘৰত উঠি আহিলোঁ, এতিয়া তেওঁলোকে বেলেগ ঘৰত আহিছে বাধা দিব নোৱাৰে। আপুনি বেলেগ ধৰণে উঠি আহিছে আৰু এতিয়া বেলেগ ধৰণে খাপ খাই ল'ব লগা হৈছে, উপায় নাই, সেইকাৰণে আপুনি এইটো পৰিৱৰ্তন সৃষ্টি অপ্ৰিয় কিয় হওক। হয়, আপুনি সৰু থাকোঁতে মানুহ কয় বা ল'ৰা ভাইটি এইবিলাক কি পিন্ধাই, সি ভাল পাব জানো, মই নকওঁ ভাইবিলাক আপোনালোকক কওকচোন এটা কথা, তেতিয়া উৎসৱবিলাক মই আগতে অকণমান আগতে সুধিছিলোঁ, বিহু, বহাগ বিহু, মাঘ বিহু, আপোনালোকে কেনেকৈ পালন কৰিছিলে, কি কৰিছিলে? আমাৰ উৎসৱ বুলি ক'লে আমি নিজে দুৰ্গা পূজাৰ সময়ত পাল্টামোলৰ দোকান দিছিলোঁ, দুৰ্গা পূজা অঁ টেবুলত তামোল পাণ লজেন্স বেলুন এইবিলাক 10 টকা কেপি তেল মাৰ পৰা লৈ যাওঁ, মাৰ পৰা লৈ যাওঁ দোকানখন গ'লোঁ, পূজাৰ পিছত মাক 10 টকা দি দিওঁ বুজিছে, এইবিলাক আমাৰ হবি হবি আৰু। সেইটো ইমান ভাল শিক্ষা নহয় জানো কওক, সেইটো খুব ভাল শিক্ষা আচলতে, তাৰপৰা কিমান মানে কৰ্মত লজ্জা কৰিব নাপায়। অঁ অঁ, আমেৰিকাত কালি দেখিছে জিমি কাৰ্টাৰ, তেওঁ প্ৰেচিডেণ্ট হ'ল, ৰিপৰ্টাৰ গ'ল, দেখিছে তেওঁ ঢাল উফনি আছে, আমেৰিকাৰ প্ৰেচিডেণ্ট কি হ'লে হাতৰ ব্যৱহাৰ বা কি হ'ল, আপুনি প্ৰেচিডেণ্ট হ'লে ইত্যাদি বেগটো লৈ পেলাই কি সেইটো নিজে কৰিবটো বৰ বেলেগ কৰ্ম সংস্কৃতি। আমাৰ দেউতাহঁতে নিজে বাঁহৰ ঝাৰু, আজিয়ে চাফাই দেখাইছে মুঠি, আমাৰ দেউতা নিজে ঝাৰু দিছিল, মই ঝাৰু দিওঁ জানে তলত তলত অঁ উপায় নাই, কেতিয়াবা ভাবক কিমান চিপাৰ পইচা দি কৰা হ'ব, হয় কি নহয়, নিজে অলপ কৰোঁ। যিটো গান্ধীজীয়ে মহাত্মা গান্ধী ফিল্মত যাবচোন দেখাই দেখে
গান্ধীজী সেইবিলাক আছিল। হয়, আৰু বহাগ বিহুটো আপোনালোকে মাঘ বিহু এইবিলাক কেনেকৈ পাতিছিলে? বিহুটো চাওক, বিহুটো আছে খোৱা বোৱা আমদানি, খোৱা বোৱাৰ কথা। আৰু বিহু যিটো বহাগ বিহু, এইটো বস্তু লতাশিলৰ প্ৰথম বিহুটোলৈ আৰম্ভ হয়, লতাশিলৰ প্ৰথম হয়, বহুত পুৰণা লতাশিল। এইটো আমাৰ একদম ইয়ং হেৰিটো আছিল, তেতিয়া আমি বালিত যাই কৰিছিলোঁ, খেলা ধূলা কৰিছিলোঁ সেই বিহু। তাৰপৰা আহি লতাশিল, তারপরে পুরুষোত্তম দাস শ্রীময় অসমী গানে দিয়ে আর দীঘলীয়া হয়ে গেল আজিকালি। হ্যাঁ, আর তো বড় ঠান্ডা আসছিল বলে কৈছে, মাঘ বিহু ভোগালী বিহু থেকে বড় ঠান্ডা। ঠান্ডা মানে বাকি জলবায়ু খুব ভালো আছে, মানুষবিলাকের স্বাস্থ্য পানি ভাল। আর ঠান্ডা মানে ঘরে তেতিয়া আপনার এলপিজি নাই হয়, তাকে সব গছ গছ। আমার মায়ে এখন হোটেল বুঝছে, মোৰ ঘৰত 25-30 জন মানুহৰ ভাত বনায় মায়ে, তো হোটেল নাই নহয়। আৰু আপোনাৰ ভাই ককা কেবা জানো? আপোনালোকেতো তেনেকৈ ডাঙৰ হোৱা একেলগে যৌথ পৰিয়াল আছিলে নেকি আপোনালোকৰ? অঁ, আছিল, যৌথ আছিল। হয় হয়, এতিয়া ভাগ হৈ পেলাই আমি দুজন থাকিলোঁ, দুজন থাকিলোঁ বৰা চাবিৰ সমূহত। হয়, তাতে কমলনাথ চৌধুৰী কমপ্লেক্স, তেতিয়া আমি এনেকৈ ভাগ হৈ থাকিলোঁ আৰু। তেতিয়া এল পি স্কুলটো সেইরকম পালি নাকি আর বালিকা পানবজার বালক বালিকা স্কুল, সেইখানে আমি প্রথম অ আ ক খ শিকো। পানবজার কোনখন স্কুল? যেখানে পানি ট্যাঙ্কি কাখন, পানি ট্যাঙ্কি কাখন, সংগীত কারণ যে আছে আছে তো এটা আছে আছে আছে, সেইখানে আমি পড়া তেতিয়া এত আছিল বুঝছে। ও বুঝছে বুঝছে, ডাইরেক্ট মেডিকেল কলেজ তক আছিল, অ আ ক খ শিকিছিল। ও অ আ ক খ তাতে আমি শিকা, তারপর আমি করতাম তেতিয়া হে। আর আমি তিনজন বেলা বলে এজন ফ্রি আছিল, দুজনে ফি দিব, এজনে নালাগে। ইমান খুবই সুবিধা আছে, তিনিজন হলে মানে দুজনে দিব পাৰে, এজনক মাফ কৰি দিব, মাফ কৰি দিব। আপুনি সেই মাফ পোৱা তেনেকে পঢ়ি আহিলে নেকি? আপুনি মাফ ফিজত পঢ়ি আহিলে? পাইছো, ক্লাছ ফাইভত মই পাইছো, পাইছে পাইছো পাইছো। দুজন ককা, এজন মেট্ৰিক দিব, এজন এইটত, মই ফাইভত, মই এটা ফি পালো, খুব ফি। এতিয়া সেই পুৰণি গুৱাহাটী এটা স্মার্ট সিটি বনাবলে আগবাহিছে, ভয়ঙ্কর কথা। স্মার্ট সিটি এখন ফটো চ, এখন কার আছে? কমল নারায়ণ চৌধুরী, কমল নারায়ণ চৌধুরী। মো ডাঙর বেটার ফিল্মর মৈনাম দেওয়ান করা, মনুমতি করা, ভাইটি বদন বরফুকন, এখন জার্মান ক্যামেরাম্যানে তুলছিল এই ফটো। এই হয় আমার গৌরব। পার্বতী প্রসাদের বহুত গীত তেখেতে গাইছিল, প্রথম ডুয়েট, প্রথম দ্বৈত কণ্ঠত গীত গাইছিল সুদক্ষিণা শর্মা আর কমল নারায়ণ চৌধুরী। হয়, যে গান রাখিল নাহর ফুলে নুফুল, নাহর ফুলে নুফুল, এটু আমার বিশ্ব অভাদে কলাগুরু বিশ্ব অভাদে গায়, কে দেখে ফটো হয় অতি সুন্দর, দেখেন মধ্যে তো তেতিয়া এইবিলাক মই সংরক্ষণ করে রাখিছো। আর বহু ডকুমেন্ট এই সাইকেলে ভারত ভ্রমণ করেছিল বুঝছে, কমল নারায়ণ চৌধুরী সাইকেলে ভারত ভ্রমণ করেছে, লাহোর পেশোয়ার রেকর্ডবিল মোট চুরি হয়ে গেল, পেপার কাটি গেছিল ভাই। তারপর এই কলিকতার সময় লখনৌ, লখনৌ বা এই কলিকতার দ্বিতীয় মহাযুদ্ধ এক মিনিট ওয়ার নিউজ দিছিলে, যেটা কলিকতার রেডিও স্টেশন অল ইন্ডিয়া রেডিও, আর হি ইজ দ্য ফার্স্ট ম্যান গুৱাহাটী ৰেডিঅ' ষ্টেচনৰ পৰা চণ্ডীপাঠ কৰে, মহালয়া চণ্ডীপাঠ, নট এ হিপ ইজ দ্য ফাৰ্ষ্ট মেন, একদম ৰেকৰ্ডিং নোহোৱা হৈ গ'ল, প্ৰিজাৰ্ভেশ্যন নাই, বহুত কথা। এটা ডাইনামিক স্পীডৰ মানুহ আছিল, এতিয়া জৱাহৰলাল নেহৰু তৰ্ক হোৱা মানুহ দেই, ৰিফাইন অঁ কোন হয় এটি কৈছে, মই কমল চৌধুৰী, চন অফ দি চইল, এই জজ ফিল্ডাৰ, একদম ৰজা ককালুঙুৰা মানুহ, ভয় কৰে মানুহে, কম্প্ৰমাইজ নাই, লাগে নাখাওঁ লাগে। কলিকতাৰ ৰায়তীগৰ সময়ত মোৰ দুজন ই আৰু সৰু মানুহজন মায়ে কান্দিছিল, মস্ত ৰায়ত 1944ত হিন্দু মুছলিম, এইবিলাক দিন গ'ল আৰু বুজিছে, মহাপ্ৰলয়ৰ দৰে হৈ গৈছে এইবিলাক ইতিহাস। আজি আহে যে মই এটা ভাল লাগিছে, মই ভাগ্যৱান যে আপোনাসকলে গোটেইকেইটাক পাইছোঁ, পাই যে এটা মোৰ মনৰ এটা বহু দিনৰ হেঁপাহ, আপোনালোকে মনৰ মানুহে মোক পূৰণ কৰিছে, মোৰ অশেষ ধন্যবাদ, মই কি জনাম।
ধন্যবাদ চৌধুরীদেব। আজি আপুনি আমাক পুরনি গুৱাহাটীৰ বিষয়ে, বিভিন্নজন পুরোধা ব্যক্তির সান্নিধ্যর বিষয়ে, আপনার ভাতৃ আপনার কমলনাথ চৌধুরীর বিষয়ে আপনি যা কথা কলে সেইবিলাকৰ আমি যথেষ্ট উপকৃত হয়েছো। আপনার অশেষ ধন্যবাদ। ধন্যবাদ, ভাল পালো।